খুব ভালে লাগিছে, বহুত ভাল লাগিছে। মানে আজি দ্বিতীয়বাৰ আহিলোঁ মই, আৰু আহি মানে এনেকুৱা ভাল লাগিছে, মানে গোটেই বাহিৰৰ বস্তুটো পাহৰি যোৱা যায়, যিটো নেচাৰেল মানে দৃশ্য চাই পেলাই। তাৰ বিভিন্ন জীৱ জন্তু দেখিলোঁ, নদ নদী পাহাৰ, ভূটান বৰ্ডাৰ যিটো নদী সেইখন মানে আৰু বহুত ভাল লাগে। মানে তাত গ'লে যেন ঘূৰি আহিবই ইচ্ছা নাযায়, তেনেকুৱা ভাল লাগে। তাৰপিছত গড় দেখিলোঁ পোৱালিৰ সৈতে, খুব ভাল লাগে দেখি কেনে। ময়ূৰ দেখিলোঁ, বান্দৰ, তাৰপিছত হাতী, এনেকৈ বহুত জীৱ জন্তু দেখিলোঁ আৰু, খুব ভাল লাগিছে। মানে আপোনালোকো আহক, মোৰ এই আহ্বান। গোটেই আহি কেনে একবাৰ মানাহৰ মানে যিটো প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰক, সেয়ে মোৰ মানে ৰাইজলৈ আহ্বান। আৰু যথেষ্ট ভৰি পৰিছে, এতিয়া ছিজন আহিছে, এই যিটো মানে বাৰিষা ছিজন গ'ল, এতিয়া লাহে লাহে মানুহ অহা আৰম্ভ হৈছে, আৰু ইয়াতকৈ আৰু অধিক আহিব। আজি ধৰক আৰম্ভণি বুলি ক'ব পাৰি, মানে ইয়াতকৈ আৰু বাঢ়িব, তাকে আশা কৰিছোঁ। ভাল লাগিছে, খুব ভাল লাগিছে, যথেষ্ট ভাল লাগিছে। মানে খুব গৌৰৱ অনুভৱ কৰোঁ, আমাৰ ওচৰত এখন ইমান ধুনীয়া অভয়াৰণ্য আছে বা প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা ঠাই আছে, খুব ভাল লাগিছে।